কবিতা হইব কুত তুমি হার পোয়া না মোর মনরে কল্পনা যে তোকা হওয়া না। জুবিন গার্গর সংগীতানুষ্ঠানত উত্তপ্ত পরিস্থিতি। জুবিনৰ সংগীতানুষ্ঠানৰ মাজতে মঞ্চলৈ শিলগুটি দলিয়ালে উদণ্ড যুৱকে। শনিবাৰে নিশা ৰহাৰ বিহু মঞ্চত সংঘটিত হল এই অবাঞ্ছিত ঘটনা। পাথৰটো মাৰিছে, চাওক এই পাথৰটো মাৰিছে, হাত জোৰ কৰিছো। ৰহাৰ বিহু মঞ্চত সুন্দৰভাৱে চলি আছিল জুবিন গাৰ্গৰ গানৰ অনুষ্ঠান, লগত আনদিনাৰ দৰে আছিল সহশিল্পী ঋতৃষা। হঠাৎ গানৰ মাজতে সৃষ্টি হল উত্তপ্ত পৰিস্থিতি। জুবিন ঋতৃষালৈ লক্ষ্য কৰি মঞ্চলৈ শিলগুটি নিক্ষেপ কৰে একাংশ উদণ্ড দৰ্শকে। এই পাথৰটো মাৰিছে, লগে লগে স্তব্ধ হৈ পৰিল জুবিনৰ গান। দৰ্শকৰ মাজতো লাগিল হোৱা দোৱা, কিন্তু শিল দলিয়াই ক্ষান্ত নাথাকিল উদণ্ড যুৱকসকল। দৰ্শকৰ মাজৰ পৰা শুনা গ'ল অশালীন মন্তব্য। অৱশেষত উদণ্ড দৰ্শকক নিয়ন্ত্ৰণ কৰিবলৈ আৰক্ষী আৰু নিৰাপত্তা বাহিনী বাধ্য হয় লাঠি চালনা কৰিবলৈ। এনে অবাঞ্ছিত পৰিস্থিতিৰ মাজতে হাতত শিল লৈ বিহু কমিটিৰ লোকে জুবিন ঋতৃষাক ক্ষমা প্ৰাৰ্থনা কৰে, লগতে এনে অশোভনীয় কাম নকৰিবলৈ আহ্বান জনায়। হাত জোৰ কৰিছে সমিতিয়ে, চাওক আপোনালোকে পাথৰ চাটনি নামাৰি সুন্দৰকে আপোনালোকে চাওক, ভালদৰে চাওক। একাংশ উদণ্ড যুৱকৰ উদ্ভণ্ডালিৰ বাবে ৰহাবাসীয়ে শান্তিত উপভোগ কৰিব নোৱাৰিলে জুবিনৰ অনুষ্ঠান। উদ্ভণ্ডালিৰ বাবে সংগীতানুষ্ঠানৰ মাজতে দুবাৰ কাৰিকৰী বিজুতিও সংঘটিত হয়। অৱশ্যে আৰক্ষীৰ তৎপৰতাত পৰিস্থিতি নিয়ন্ত্ৰণলৈ অহাৰ পাছত পুনৰ গানৰ মায়াজালেৰে ৰহাবাসীক মুগ্ধ কৰে জুবিনে। নগাঁৱৰ পৰা নীলোৎপল বৰা, নিউজ 18, অসম, নৰ্থ ইষ্ট।